So guys, finally, our session complete holi. Aru Omar Hundu sir, ifal ase. Sir say hi. Kenapa lagi? Omar Hundu sir. Excitement. Yes. Yes. I mean certificate pay gusi. Yes. Our Hundu sir certificate. Yes. This is my certificate. Certificate. Khali ulta hai. Second nada nu kyo? Aru ito Omar. Sawla. Muskan ma'am. Muskan ma'am. Aru muskan ma'am. Paisa certificate. Kenapa lagi saja excitement tu? বহুত ভাল লাগিছে সার্টিফিকেট তো পাই আৰু আশা কৰিছো যে এনেকে সার্টিফিকেট আৰু আহিব লগে দিনটো পাম yes ধামাকা ধামাকা না yes thank you আমাৰ মেমে খুব ধুনিয়া কাম কৰি আছে আৰু লগত আছে স্টিফান স্যাৰ সে হাই হাই ৰয়েল আপোনাক আজি বহুত ভাল লাগিলে খানাটো দমাই খাইছে আজি খানা তেনেকুৱা খানা আজি লাভ আপুনি জীৱনত ফার্স্ট টাইম পাইছো আধা কেজি মাংস খাইছে আপুনি আধা কেজি নহয় এক পোৱা খাইছে আপুনি খাইছে জন স্যাৰ জন স্যাৰ কিমান খালে আপুনি সাংঘাটিক খানা খাই আছে আৰু লগতে আমাৰ এইফালে ছাৰ আছে ছাৰ কেনেকুৱা আজি এক্সপিৰিয়েঞ্চ আল্টিমেট না বঢ়িয়া লাগিছে আৰু এইটো থ্ৰী ষ্টাৰ হয় নেক্সট টাইম ফাইভ ষ্টাৰ যাম এইফালে আমাৰ ছাৰ আৰু ছাবিতেনে ফটোশ্বুট কৰি আছে সেইফালে আমাৰ বিজয় পান্তি আমাৰ গুৰু ছাৰ আৰু ইফালে আছে ফটো শ্বুট চলি আছে তাৰ কাৰণে আমাৰ আজিজুল ছাৰ ইফালে আছে অমিত ছাৰ কেনেকুৱা এক্সপিৰিয়েঞ্চ আছে একদম মজা লাগিছে মজা ফিল আছে আজি সাংঘাটিক সাংঘাটিক আউটষ্টেণ্ডিং আছে না আউটষ্টেণ্ডিং আৰু মিষ্টাৰ ইফালে আছে আমাৰ মোষ্ট পপুলাৰিটি লাইন টু গোল মোষ্ট পপুলাৰিটি আমাৰ ৰাজীৱ ছাৰ কিং অফ দ্য হেলচন লাইফ কলো বেয়া নহয় না ফিলাই আছে হেলচন লাইফ আৰু ইফালে আছে আমাৰ আমান স্যার আমি অলপ পাছতকে লগ পাইছো লগ পাই আছো আপুনি কি কব আজি এক্সপিৰিয়েঞ্চ কওক স্যার সো বহুত কথা আছে আপোনাৰ লগত শেয়ার কৰিম ভাবি আছো yes অলৰেডি ভিডিঅ'ৰ যোগেদি আপোনালোকক এটা মেছেজ দিছো yes আজি থ্ৰী ষ্টাৰ ৰিজৰ্টত অলৰেডি আমি প্ৰগ্ৰাম কমপ্লিট কৰিছো yes বহুত ভাল লাগিছে গোটেইখিনি প্ৰগ্ৰাম একদম সাকসেস হৈছে yes অলৰেডি আমি অৰ্গেনাইজেচন যোনটো আছিলে খতম কৰিলো yes বহুত ধুনীয়া ধুনীয়া অফাৰ yes আজি আমাৰ মাজত আহিছে yes অফাৰ যোনটো আছে সব যে আজি থ্ৰী ষ্টাৰ ৰিজৰ্টত আছো কালি দেখি পাব ফাইভ ষ্টাৰ একদম আৰু সেইটো অসমৰ ফাইভ ষ্টাৰ নহয় ইণ্ডিয়া এইটো গোৱা নাম শুনিছে না yes yes গোৱা yeah সবৰে হেপা গোৱা গোৱা যদি কাৰোবাৰ সপোন হৈ থাকি গৈছে আজি কোনোবা ল'ৰা কোনোবা ছোৱালী তাত চাব যে পঢ়ি থকাৰ লগতে আজি চব যে পঢ়িও আছে যে ষ্টুডেণ্ট আৰু ষ্টুডেণ্ট আজি কেৰিয়াৰো ডেভেলপ কৰি আছোঁ তাৰ লগতে চব যে গোৱা যোনটো ফাৰ্ষ্ট টাইম লাইফৰ ফাৰ্ষ্ট টাইম এক্সপিৰিয়েঞ্চ হ'ব গোৱা এটা ফ্লাইটত গোৱা যাবলৈ সক্ষম হ'ম ইয়াৰ পৰা আৰু নেক্সট দেখি পাব যে থ্ৰী মান্থৰ যোনটো থ্ৰী মাহৰ তিনি মাহৰ পাছত আপোনালোক যদি ৰাজীৱক দেখি পায় গোৱাত দেখি পাব এইটো হাণ্ড্ৰেড পাৰ্চেণ্ট গেৰেণ্টি ওৱান একদম পাৰ্চেণ্ট yes লগতে আমাৰ সুব্ৰজিত ছাৰ থাকিব যিমানখিনি মেম্বাৰ্ছ দেখিছে ইয়াত ভিউটো দেখাব বিচাৰোঁ yes yes ষ্টাৰ ৰিজৰ্টৰ যোনটো ভিউ আছে চব যে কিমান ধুনীয়া প্লেচ আৰু কিমান ধুনীয়া এটা জেগা য'ৰ পৰা নেকি আমি গোটেইখিনি প্ৰগ্ৰাম ফিল কৰিলোঁ ভাল লাগিছে যে থ্ৰী ষ্টাৰ ৰিজৰ্টত ফিল লৈ মেলি আৰু আহিবলগীয়া দিনত ফাইভ ষ্টাৰ আৰু ছেভেন ষ্টাৰলৈকে ফিল ল'ব লাগিব একদম একদম গোৱাত লগ পাই আছোঁ কিন্তু দেই ৰাজীৱ বাউৰী আৰু খুব কম সময়ত তেওঁ খুব ভাল নাম কমাই আছে আৰু লগতে খুব কম সময়ত তেওঁ এটা গাড়ী এচিভ কৰিবলৈ গৈছে নাই নিউ কাৰ আৰু লগতে মই ইয়াৰ বিষয়লৈ মই আপোনালোকক সবিশেষ মই জনাম মোৰ লগত আৰু বিভিন্ন ধৰণৰ লোক আছে আমাৰ তনুজ কাইছ চুতীয়া ছাৰ আছে ছাৰ আপোনাক মোৰ চেনেললৈ ৱেলকাম সুব্ৰজিত লগুণ ছাৰৰ বহুত মই ডাঙৰ এটা ফেন হয় য়েছ ছাৰ মানে কাম কৰি আছে চ' ইটছ এ গ্ৰেট প্লেজাৰ আমি কাম কৰিছোঁ কিছু কামৰ লগত কিছুমান এনজয়মেণ্ট হৈছে বাকী একো নাই কাম কৰি যাবলৈ কামৰ লগত আমাৰ সন্মান পৰিচয় নাম চহৰত চব বাঢ়ি আছে চ' বহুত সোনকালে বহুত বহুত ডিফেণ্ট ডিফেণ্ট জেগা আমি ফুৰিবলৈ গৈ আছোঁ ফুৰা প্লেনিং হৈছে আজি ডিফেণ্ট ডিফেণ্ট জেগা লাইফ ইজ নট অল এবাউট মানি লাইফ ইজ অল এবাউট এনজয়মেণ্ট আমি এনজয় কৰি আছোঁ লাইফটো ঠিক আছে থেংক ইউ থেংক ইউ ছাৰ থেংক ইউ আমাৰ ছাৰ আছিল আমাৰ হিলচন লাইফৰ নেশ্যনেল প্ৰমোটাৰ মিষ্টাৰ তনুজ কাইছব চুতীয়া ছাৰ তেওঁ আজি তেওঁৰ কাৰণে আমি আজি আজি এই পজিশ্যন পাইছোঁহি আজি যোৰহাট থ্ৰী ষ্টাৰ হোটেলত থ্ৰী ষ্টাৰ ৰিজৰ্টত আমি আজি এই মুহূৰ্তত শাসন কৰিব পাৰিছোঁ আৰু লগতে ভিডিঅ' বনাব পাৰিছোঁ লগতে এনেকৈ ধৰণৰ আমাৰ টীমসকলে ফটোশ্বুট কৰি আছে আৰু এইফালে ডিছকাশ্যন লাগি আছে আমাৰ তিনিজনৰ এটা লাগিছিল হ'ব ছাৰ
Yes, hi. Hello, guys. This is Healtionlife. কিছুমান জব চলে যায় আৰু আপোনালোকে ভাবে ন ক'ৰবাত ফচি গ'লো বুলি কিন্তু আচলতে ফচি যোৱা মানে আপোনাৰ লাইফ ছেট হৈ যোৱা চ' বুজি লওক যে আপুনি যদি ক'ৰবাত মাথা মাৰি আছে তেনেহ'লে লগাই দিয়ক ভালকৈ মাথাটো আধা নামাৰিও চ' ঠিক আছে লগ পাম নেক্সট এটা ভিডিঅ'ত